ফ্ৰেণ্ডছ আজি মোৰ মিছ শ্ৰীমতীৰ বাৰ্থডে চাওক আমি ক'লৈ আহিছোঁ এয়া চাওক কেনেকুৱা ধুনীয়া ফুল এয়া আমাৰ ইয়াতে আছে জংঘলৰ মাজত এইটো পিকনিক স্পট আপোনালোকে আহিব সদায় বাৰ্থডে ভিতৰতে পাতি থকা হয় আজি মোৰ মিছেছক লৈ আহিছোঁ ইয়াত বাৰ্থডে কৰিবলৈ এয়া চাওক আমি এটা ফ্ৰেমত এতিয়া মই আৰু আমাৰ সকলো মাই লাইফ এয়া আমি আজি এনেকুৱা পৰিৱেশত বাৰ্থডে খাবলৈ আহিছোঁ এয়া চাওক বিউটি ৰিফ্লেকশ্যন মানুহবোৰ আহিছে পিকনিক খাবলৈ অসমৰ পৰা ভৰ্তি হৈ আছে বঢ়িয়া এয়া নকছাৰীৰ পৰা আহিছে স্কুল নে কলেজ বঢ়িয়া এয়া মোৰ মিছেছ মুনিছা বৰা মোৰ চেনেল এটা আছে চাই দিবা তাত চবকে দেখিবা তোমালোকে হিলছ এণ্ড প্লেইনছ মাৰি দিবা আহি যাব ছাবস্ক্ৰাইব কৰি দিবা ভিডিঅ' দি থাকিম চাই থাকিবা এয়া ইয়াত চবকে মই ফটো দিছোঁ বেকগ্ৰাউণ্ডটো ইমান ধুনীয়া ন ফুলখিনি চালে চাই থাকিবা মন যায় আৰু অসমৰ পৰা আহিছে এতিয়া আমাৰ দয়াঙত হেৰি কৰিছে একেবাৰে পাছ কৰিছেহে জাষ্ট স্কুটি পাইছা নি স্কুটি পাইছা নি নাই স্কুটি দিছে নাই মামাই তোমালোকক আজিকালি হয় নাই ঠিক আছে কৰোণা টাইম ঠিক আছে এনজয় মাই বিউটি আই এম ইয়োৰ্ছ ডণ্ট মেক ইট ডাৰ্টি বাৰ্থডে গাৰ্ল ইজ চিটিং হিয়াৰ বাৰ্থডে গাৰ্লে বহি আছে বাৰ্থডে কেক কাটিং হৈ গ'ল এতিয়া মুকলি আকাশৰ তলত চক এয়া মুকলি আকাশ এয়া ৰুম নহয় এয়া পিকনিক স্পট হয় এইটো চাওক এইয়া নকছাৰীৰ পৰা আহিছে এইবিলাক ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালী বাইদেউসকলো আহিছে এয়া পিকনিক স্পট টুৰিষ্ট স্পট ভিউ পইণ্ট চব চাই পিনে ছাবস্ক্ৰাইব মাৰি দিবা তোমালোকৰ আছে যদি কৈ দিবা মই ছাবস্ক্ৰাইব কৰিম ভাত খোৱাত হৈছে নাই এই বঢ়িয়া হৈছে হা এই বঢ়িয়া এইয়া ভাইটিসকল আহিছে নকছাৰী মানে যোৰহাট অসমৰ পৰা লগত মই আছোঁ ইয়াত চব পিকনিক খাবলৈ আহিছে পিকনিক চিজন চুৰু তোমালোকে কৈ দিবা ধুনীয়া জেগা আছে চব আহি যাব ইয়াতে আৰু চব কথাই অকণমান বেলেগকৈ চেলিব্ৰেট কৰিলে ভাল লাগে আজি মুকলি আকাশৰ তলত বাৰ্থডে চেলিব্ৰেট কৰিলোঁ কেক দিবলৈ গৈছে ইয়াৰ পিকনিকৰ মানুহক ল'ৰা ছোৱালীবিলাকক
কৈছে আমি মোৰ বাৰ্থডে কৰিছে নাই এনেকৈ আমি কৰিম আকৌ হয় নাই বাৰ্থডেটো আহি থাকিব এভৰি ইয়াৰ মাত্ৰ বহুত দেৰি লাগিব এতিয়া পাৰ নৱেম্বৰত আহিব